Namaskar. Here's Premier Bondovan to be Hokol. Aji any quarter plant or behue moi video to prostitute Korean isu. Zitu plant of Nege, indoor plants will require logologe, ami hay plant to case in a pound, Jardam who says Zizi plant. Full name to Jose Zamioculcas, Zamifolia. Iman the Colum to Cobolo, Colman of Covida Hoygarne, Yak, short form of Zizi plant or Toba Jet plant, Billy Guahoi, Kobe Hundor at a projati, Aru Atako Dangorota to Jose, Zizi plant, Kob Hardy Hoy, long lasting Hoy, Aru Evergreen Hoy. Aru Atako Haloga Cotareta Jose, E pure indoor plant. Hoy, Ami indoor plant. Bilagoko, a conman puhor puako kitweba rakipalogahoi, kinto jiji plant in a gata plant, tube light or puhoroto, eco hundor koi, GI teke, aru palaga de kibolo. I mean, horror jikunu at a corner, drug drawing room ote hog, bamar bedroom ot hog, baki chen ot hog, fridge or kahot, tube kahot, ba bedroom ot, amar bed or kahot judia mirakit ho, tetia hole, e condojo, briti korirok her logote. ই pure oxygen produce কৰা এটা প্ৰজাতি আৰু সেই কাৰণে আমি ঘৰৰ ভিতৰত ইয়াক খুব সুন্দৰ কৰি ৰাখিব পাৰো আমাৰ যেটো বাতাৱৰণ যেটো আমাৰ পৰিবেশ সেই পৰিবেশটো খুব ধুনিয়া কৰি থাকে সেই যেটো বাতাৱৰণ সেই বাতাৱৰণটোত অক্সিজেন বিয়পাই ৰাখে বিশেষকৈ অকণমানি হৰু লৰা সোৱালী যদি আমাৰ ঘৰত আছে তেতিয়া হলে সেই লৰা সোৱালী বেছি কৈ থকা যেটো অংশ ঘৰৰ তেনে ধৰণৰ এটা অংশত আমি এই প্ৰজাতিটো খুব সুন্দৰ কৰি ৰাখিব পাৰো জিজি প্লান্টৰ তলত এটা রাইজম থাকে রাইজম তো আলু বুলি কোয়া হয় আলুত কইও কিন্তু দেখিবলে অকনমান মই মাশরুম টু নিছনা দেখো গতিকে হে রাইজম তো যদি পানি তো বেছি কই পায় তেতিয়া হলে গেলি যায় হে কারণে আমি জিমান পৰো পানি তো ইয়া কম পৰিমাণত দিব লাগে আৰু এনে ধৰণৰ মাটিত আমি ৰোপণ কৰিব লাগে জিজি প্লান্টক জিটো মাটিত নেকি অকনমান পানী সহজতে জমা হ'ব নোৱাৰে জিজি প্লান্টৰ তিনিটা প্ৰজাতি এতিয়া লৈকে আছে চাৰিটা প্ৰজাতি আছিল কিন্তু জিটো ভেৰিগেটেড জিজি প্লান্ট হেই ভেৰিগেটেড জিজি প্লান্টটো প্ৰথম যেতিয়া মার্কেটত আহিছিল তেতিয়া আমি সকলোৱে সংগ্ৰহ কৰিলোঁ ময়ো লৈছিলোঁ কিন্তু লাহে লাহে দেখিলোঁ মেডিসিন দি যেহেতু বনায় তেনে ধৰণৰ প্লান্টবিলাকক সেইকাৰণে কি হ'ল ভেৰিগেশ্যনটো একেবাৰে নাইকিয়া হৈ থাকিলে সকলো প্লান্টৰে নহয় ভেৰিগেটেড সকলো প্লান্টৰ ভেৰিগেশ্যন নোহোৱা হৈ নাযায় কিন্তু জিজি প্লান্ট হওক বা তেনে ধৰণৰ কিছুমান দুই এটা প্লান্ট আছে যাৰ ভেৰিগেশ্যনটো দৰৱ দি বনোৱাৰ কাৰণে নোহোৱা হৈ পৰে সেইকাৰণে মই তিনিটা প্লান্ট প্ৰজাতি আছে বুলিয়ে কৈছোঁ জিজি প্লান্টৰ আৰু তিনিওটা মোৰ সংগ্ৰহত আছে এইটো হৈছে ব্লেক জিজি প্লান্ট মই প্ৰথমতে আপোনালোকক যিটো দেখুৱালোঁ সেইটো গ্ৰীণ জিজি যিটো একেবাৰে কমন প্ৰজাতি সকলো গাৰ্ডেনাৰৰ ওচৰতে এই প্ৰজাতিটো থাকেই আৰু যিসকল গাৰ্ডেনাৰে বৰ্তমানেও এইটো সংগ্ৰহ কৰা নাই মই ভাবোঁ ইয়াৰ যিখিনি লাভালাভ বা উপকাৰিতা সেইখিনি জনাৰ পাছত আপোনালোকে আজিয়ে সেইটো সংগ্ৰহ কৰিব ব্লেক জিজি প্লান্টৰো এটা বিশেষত্ব আছে কি ইয়াৰ প্ৰথম যেতিয়া পাতটো কোমলকৈ ওলায় তেতিয়া সম্পূৰ্ণ সেউজীয়াকেই আহে কিন্তু যিমানে ইয়াৰ পাতটোবোৰ পুৰঠ হয় পুৰণা হৈ পৰে মেচিয়ৰ হয় তেতিয়াই সি সম্পূৰ্ণ ক'লা হৈ পৰে আৰু সেইটোৱে খুব বেছি আকৰ্ষণীয় কৰি তোলে আমাৰ বাগিচাখনকো বাগিচাখনৰ লগতে আমি ঘৰৰ যিকোনো এটা কৰ্ণাৰত ব্লেক জিজি প্ৰজাতিটো যদি হোৱাইট এটা পটত লগাই থওঁ তেতিয়াহ'লে ভাবকচোন সেই কৰ্ণাৰটোৰ সৌন্দৰ্য কিমান বৃদ্ধি হৈ পৰে নহয়নে বাৰু গতিকে জিজি প্লান্ট গ্ৰীণ জিজিয়ে হওক বা ব্লেক জিজিয়ে হওক জিজিৰ প্ৰজাতিসমূহক আমি একেলগে ৰাখিও খুব সুন্দৰ এটা ডেকৰেট মানে কৰিব পাৰোঁ সুন্দৰকৈ ডেকৰেট কৰিব পাৰোঁ তাৰ পাছতে এই প্ৰজাতিটো মই আগতে আপোনালোকক দেখুৱাইছোঁ এইটো হৈছে ড্ৱাৰ্ফ জিজি চাপৰ প্ৰজাতি পাতবুৰিয়াৰ অকণমান কেঁকুৰা কেঁকুৰি কাৰ্ল কাৰ্ল থাকে আৰু সেইকাৰণে এইটো ড্ৱাৰ্ফ জিজি ই বৰ বেছি নাবাঢ়ে বেছি ওখ হৈ নাযায় আৰু একদম গোটা থাকে পাতবিলাক খুব ঘন ঘন থাকে বা বাকীৰ যিটো নৰ্মেল প্ৰজাতি সেই প্ৰজাতিতকৈ ইয়াৰ পাতৰ যিটো ওলোৱাৰ প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো অকণমান ঘন ঘন হয় সেইকাৰণে দেখিবলৈও খুব ধুনীয়া লাগে জিজি প্লান্টক আমি পাতৰ পৰা প্ৰপাগেট কৰিব পাৰোঁ খুব সহজতে ষ্টেম কাটিঙৰ পৰা খুব সহজতে আমি প্ৰপাগেট কৰিব পাৰোঁ অকল বালিত আমি যদি পাতকেইখিলামান ধুনীয়াকৈ কাটি গুজি গুজি থওঁ বা ষ্টেমডাল যদি কাটি আমি গুজি থওঁ তেতিয়া তাৰ পৰাই আমি খুব সুন্দৰ এটা পুলি পাব পাৰোঁ কিন্তু অকণমান সময় লাগে যদি আপোনালোকে বিচাৰে মই আজি প্ৰপাগেট কেনেকৈ কৰে সেইটো নাই দেখুওৱা যদি আপোনালোকে
কোনোৱে বিচাৰে বহুতেই জানে বহু সংখ্যকেই সেইখিনি কৰেই যিসকলে নাজানে বা জানিব বিচাৰিছে কেনেকৈ পাতৰ পৰা প্ৰপগেশ্যন কৰিব পাৰি ইয়াত পিছত মই আপোনালোকক যদি আপোনালোকৰ মানে কমেণ্টত পাওঁ ভিডিঅ' এটা দিব লাগে বুলি মই নিশ্চয়কৈ আপোনালোকক কৰি দেখুৱাম আৰু যি যি প্লাণ্টৰ যিটো ছইল মিডিয়া আমি সেইটো প্ৰস্তুত কৰোঁতেও অকণমান সাৱধান হ'ব লাগে যিহেতু ইয়াত ৰাইজম থাকে ৰাইজমটোৱে পানী বেছি পালে গেলি যায় সেইকাৰণে আমি ইয়াক যেতিয়া ৰোপণ কৰিম তেতিয়া এনেধৰণৰ মাটিত আমি ৰোপণ কৰিব লাগিব জোখতকৈ বেছি ৱেল ড্ৰেইন ছইল হ'ব লাগিব মানে আপোনাৰ পানী দিয়াৰ লগে লগেই যাতে তলফালেদি একদম পিৰিককৈ সৰকি গুচি যায় তেনেধৰণৰ মাটিত আমি এই প্লাণ্টটোক ৰোপণ কৰিব লাগিব যদি আমি অকণমান পানী জমা হোৱা মাটি থেপথেপীয়া মাটিত যদি ৰোপণ কৰোঁ তেতিয়াহ'লে কিন্তু এই প্লাণ্টটো ছাৰ্ভাইভ কৰিবলৈ অকণমান অসুবিধা হয় অকণমান অসুবিধা হয় নহয় আচলতে বেয়াই হৈ থাকে ৰাইজমটো গেলি যায় ইয়াৰ গেলি যোৱাৰ লগে লগে প্লাণ্টটো নষ্ট হৈ পৰে গতিকে আমি মাটি প্ৰস্তুত কৰাৰ ক্ষেত্ৰতো যথেষ্টখিনি সাৱধান হ'ব লাগে পিয়'ৰ অক্সিজেন প্ৰডিউচ এটা প্লাণ্ট আমি কাৰোবাক গিফ্টৰ কাৰণেও এই প্লাণ্টটো খুব সুন্দৰকৈ দিব পাৰোঁ ধুনীয়াকৈ যদি আমি পেকিং কৰি পেলাই এই প্লাণ্টটোক উপহাৰ হিচাপে দিওঁ তেতিয়াহ'লে সেইগৰাকী লোকে যদি গাৰ্ডেনিঙৰ বিষয়ে একো নাজানেও তথাপিতো কিন্তু সেই প্ৰজাতিটো খুব সুন্দৰকৈ জীয়াই ৰাখিব পাৰিব আজিলৈ আহিছোঁ ধন্যবাদ